লংকাত আপোনালোকে বহুতো পূজা দেখা পাইছে, হয়তো বহুতো ব্লগাৰে বহুতো টিভি চেনেলে আপোনালোকক লংকাৰ বহুতো পূজা মণ্ডপ দেখুৱাইছে, বহুতো চমক সৃষ্টি কৰিছে। কিন্তু এই যে সৰু ল'ৰাটো, তাৰ নাম কি আছিলে? প্ৰীতদাস। প্ৰীতদাসে নিজৰ ঘৰতে মা দুৰ্গাৰ মূৰ্তি বনায় খুব সুন্দৰ তেওঁ পূজা পাতিছে। ইয়াতে মই আপোনালোকক দেখুৱালোঁ, ইয়াতে সুন্দৰকৈ পূজা পাতিছে। আৰু যেনেকৈ আমি ধৰি লওক সমাজখনে যেনেকৈ এটা পূজা পাতিলে, যেনেকৈ ধৰি লওক ন' এণ্ট্ৰিৰ কাৰণে বাঁহ দিয়ে, ইয়াতে ধুনীয়াকৈ বাঁহ দিছিলে। মই আহি এপিনে আহি গৈছোঁ যেনিবা। আমাৰ যিটো সনাতন ধৰ্ম বা হিন্দুসকলৰ যিটো পূজাৰ প্ৰতি বা দেৱ দেৱীৰ প্ৰতি যিটো মানে এক আস্থাৰ ভাৱ, এই ল'ৰাজনৰ মনত তেনেকৈ এটা জাগিছে। যি সময়ত যিকোনো শিশুৱে বা ল'ৰা ছোৱালীয়ে বেলেগ বেলেগ দিশত যায়, কিন্তু এই শিশুৱে এক আদৰ্শ হিচাপে মই ভাবোঁ যে ইমান সুন্দৰ এটা নিদৰ্শন দাঙি ধৰিছে তেওঁ, তাৰ কাৰণে তেওঁক আমি ধন্যবাদ জনাইছোঁ। পেণ্ডেলটো নিজে বনাইছে, এই যে বস্তুটো চাওকচোন, ইমান ধুনীয়া বস্তুটো, ইমান সৰু ল'ৰা, তাক ক্লাছ ক্লাছ ফ'ৰত পঢ়ে তেওঁ, ইমান সুন্দৰকৈ এটা বস্তু বনাইছে ঘৰতে, খুব ভাল লাগিছে, ধন্যবাদ। আৰু 3 বছৰ আগৰ পৰাই কৰি আছে, তেনেকৈ কৰে, তাৰমানে মাটি দি তেনেকৈ মূৰ্তি বনাই, কাগজত আৰ্ট কৰিব নহ'লে মাটি দি বনাব। তাৰ ঘৰ হৈছে লংকাৰ লিংক ৰোড, লিংক ৰোডত। ঠিক, তুমি বনাইছ মূৰ্তি? হাত দিয়া বনাইছ আৰু কি দিয়া বনাইছ? এখন তুমি পূজা কৰছ? আপুনি কোন? আপোনাৰ ভাগিন হয়? আচ্ছা, প্ৰীতদাস। আৰু ভাল নামটো বেলেগ আছে, স্কুলৰ নামটো বেলেগ। ই সদায় মানে যিকোনো পূজা হওক মানে পূজাৰ প্ৰতি তাৰ বহুত ইণ্টাৰেষ্ট। আচ্ছা, মাছ মাংস সি নিজে বস্তুটো বনাইছে? সি নিজে বস্তুটো বনাইছে, নিজে বনায়, কালী মূৰ্তিটোও নিজে বনায়, প্ৰতি বছৰ বনায়, সি নিজে বনাই কৰি আছে, বনাই ধুনীয়াকৈ। মানে ইয়াত একদম ন' এণ্ট্ৰি ৰুম মই দেখিলোঁ, ন' এণ্ট্ৰি আছিলে, ন' এণ্ট্ৰি নিচিনা এটা মানে বাঁহ এডাল দি হেৰি বান্ধি দিছে সি। তাৰপিছত মানে পূজাটো পাতে, সব পূজাই, যিকোনো পূজা হওক, কি নিজে আকৌ মূৰ্তি বনাব। এনে কোন ক্লাছ পঢ়ো তুমি? ক্লাছ 4 পঢ়ো। কোন স্কুলে? সুন্দৰ কৰক, সেন্ট জোসেফ। কত আছে এখন? এইটো এতিয়া আমাৰ হেৰি লংকা টু হোজাই রোড, মানে গরু বাজার রোড টু, ও গরু বাজার রোড টু, মানে নিয়ার হেরি ফায়ার ব্রিগেড অফিস, ফায়ার ব্রিগেড অফিস। আচ্ছা আচ্ছা, সেইটা মানে প্রতি বছরে বা যিকোনো পূজা পূজা মানে ফেস্টিভেল হলে তেনেকে ই মানে ঘরতেই মানে দেখে যে বেলেগক, নহয় জানো, মানে বেলেগক দেখে যে তার মানে একটা হেঁপাহ আর পূজা করার একটা মানে আধ্যাত্মিক দিকত বা ভক্তি মানে খুব একটা হেৰি আছে, নহয় জানো, সরুর প্রায়। ঠিকে আছে দিয়ক, ঠিক আছে, ধন্যবাদ। মূর্তি নিচিনা লাগি আছে।